Sundarpur Guest House. Hobojok korese Himalaya Neem Face Wash. D&D Machharo ka END. Right. Indigo Bright Ceiling Paint. আজি পবিত্ৰ ঈদুত জুহাৰ পবিত্ৰ ক্ষণত সমূহ অসমবাসী ৰাইজলৈ সুন্দৰপুৰ গেষ্ট হাউচৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। লগতে আল্লাহ তাআলাৰ ওচৰত দোৱা কৰিছোঁ যাতে সকলোৰে ভাল হওক, মংগল হওক। সকলো খিলঞ্জীয়া হিন্দু আৰু মুছলমান ভাই ভাই মিলি এখন শান্তি আৰু সম্প্ৰীতিৰ অসম গঢ়ি তোলক, তাকেই কামনা কৰিছোঁ। এইখিনিতে কাৰোবাৰ ঘৰত বিয়া হৈছে গম পায় নে কি? হে, গম নাপাওঁ নহয়। হে, কি মানুহে আপোনালোক! আমাৰ গাঁৱত বিয়া হ'লে গোটেই পঞ্চায়তৰ মানুহে জানে, নিজৰ গলিটোত হোৱা বিয়াখনৰ খবৰ নেপায়। হেৰি হেৰি, আপুনি জানে নেকি হে এইখিনিতে বুঢ়া বয়সত কোনে বিয়া পাতিছে? হা, নাজানো দাদা। চে, মহা মুস্কিল হ'ল নহয়। এক মিনিট, আপুনি বাৰু কাৰ বিয়াৰ কথা সুধিছে? নমস্কাৰ, এ মোৰ সৰু ভাইটোৰ। হেৰি, কি হলে আপোনাৰ? একো নাই, কিবা এটা চিন্তা কৰি আছো। হাও, কি চিন্তা কৰিছে? সংস্থাপন। কি স্থাপন কৰিব? হা, এই একো স্থাপন নকৰো, সংস্থাপন, জীৱিকাৰ কথা কিবা এটা চিন্তা কৰি আছো। মেডামে বোলে বিয়াৰ পিছতো মালিকনীৰ লেকামডাল এৰি নিদিয়ে। মই হম কোম্পানীটোৰ চিইঅ আৰু তুমি হবা এম ডি। মানে? মানে মানে মই হম মুখ্য কাৰিকৰী বিষয়া আৰু তুমি হবা পৰিচালন সঞ্চালক, আৰু আমাৰ আব্বাস আতৰ হব প্ৰবন্ধক। বা কোম্পানীটোৰ নামটো কি হব নো? MMS. আহক, আপোনাৰ কিমান কপাল ভাল লাগিছেনে, মোক পাই গ'ল। হয় দিয়ক, নোপোৱা হ'লে চাগে গোটেই দিনটো বিচাৰিয়ে ফুৰিলোহেঁতেন। এই মোক আপুনি বুলি ক'ব নালাগে, আপোনাকে বয়সত মই বহুত সৰু হ'ম হে। ৰুম লাগিব নে কি? ৰুম নালাগে, আই গোটেই ঘৰটোৱে লাগিব। কিয় হে? সন্দেহ কৰ, চাকৰি যাব চাবি আকৌ। আমাৰ বৰ্তাক ভিতৰলৈ লৈ যাচোন। মনোজদা, বৌয়ে কৈছিলে আপুনি বোলে মোক মাতিছিলে। এই আঁতৰি কলে গ'ল মালিক, এই কলগছডাল এওঁ হুজাই লৈ গৈছে মহৰদৈ গোটাবলৈ। হে কৃষ্ণ, কি জধামূৰ্খ বন্ধু এজন পালোঁ মই! হুজাইলৈ মহৰদৈ আনিবলৈ কেলৈ যাব লাগে কোৱাচোন? তিতা জখলাতে পাইছোন। জখলা? এই কলগছ পুতিবলৈ আকৌ জখলা কাহে লাগে? তুমি বহাচোন, তোমাৰ লগত কথা আছে মোৰ। আমাৰ এওঁ মাতটো ঠিক নহ'বই নেকি? হ'ব, কিয় নহ'ব? কিন্তু মই তোমাক বেলেগ এটা কথাৰ কাৰণেহে মাতিছোঁ। আচলতে মই এটা কোম্পানী খুলিম, তাৰ অলপ দায়িত্ব আব্বাস আদিকো দিম। অকল আব্বাসে দায়িত্ববোৰ ল'লেই নহ'ব, তুমিও ল'ব লাগিব। এনেও তোমাৰ দ্ৰব্যভাগ তাতকৈ অলপ বেছিতো। কি দ্ৰব্যনো? মগজুৰ কথা কোৱা হৈছে। লেকিন আব্বাস মালিক ডুবাইলৈ কাহে গ'ল? কৃষ্ণ, কৃষ্ণ, খালি কৃষ্ণ কৃষ্ণ বুলি কহি কিনে মোক থাপাৰ মাৰি থাকে। ঐ মামা, চালো থোৱা। বিয়া বুলি আহিছা না সম্পত্তি লবত আহিছাতে? কি নহয়, আজিকালি বিয়া বুলি ক'লে ভাগ বতৰা কথা আহি যায় না। আৰু আজিকালি অসমীয়া মানুহৰ এতিয়া ঘৰ ঘৰ কি হৈছে না কাহানিটা? মই সম্পত্তিৰ কাৰণে আহা নাই, আই তাৰ বিয়াৰ কাৰণেহে আহিছো। পিছে তুমি এই গৰমত মূৰত সেইখন কি মাৰি আছা? ৰাজাৰ মুকুট দেখা পাইছা? যিমানেই গৰম নপৰক, ই নোমলজাৰি নিজৰ মুকুটটা কেকখনো নুখুলে। বাৰু বাৰু, এইখন ঘৰত তোমাৰ চাকৰিটো কি?
তো মুষ্টি জুমাই দিছা রে মামা ই ঘরত মই চিকেন মালিকুনি নুমল মালিকুনি মালিকুনি দেখা দেখকে বারে না লাগে হে মালিক মানুগরা বিসি দামি সোলা কাপু নিপিন্দে নহ ওকুমা হজম হয় কথা কবিও আই মানে মানে আমা সা গুয়া পাপা তাক ভাত বনা বলে লো আইছে তুই মাথা মুন্দ চারি ওই কাক যাই কসা উদপা মুদলে যাই দিম গম পাই যাবি সা খাইলে বর্তা সা খাইলে সা নাই খোয়া জি কোম্পানিয়া নুখলোক খালি মোক বালিকিনের পত্তো দিব আর পড়বো ভজি ভজি কৃষ্ণ ক কাম কলা কি ও ভজি এ আপাস মালিক কত কইছে এ মরান নহা মই কেনকে জানিমে মই ভি বিশ্বাস করিব পারা নাই এই রকম ভকতি আদমি একটাই কি রকম দুবা যাব পারে এই গরু হেনতে সাকে কলা হু যায় তই হুনলি দুবাই আরে আগতে জানিলে মই ভি গলোইতে না আচ্ছা ভজি এ আপনালকর ঘর তো মানে আজি রং করে কিনে হই যাব আপনালক মানে একদিন ইটু হিতু কাম করিব লয় কাম করা মানে একটা নলাগিবে জানো হে ভগবান হব দি হকে ধরা বিয়াক লাগি তোর পেট তো এতে বুই রাখবি না না পয়সা দিব নলাগে খালি খানা তো টাইম টাইম মতে দি থাকিলে হল মালা মারকে বদি শুনা না বিয়া দেখুন পালেই হে দাদা তো এটি হে গম পাইছ ন রাতি পারে তুমি কুলে ওলাই গছিল বিয়া কাম কিয়ান পুরি আছে গম পাইনে পারু মই গছিলু পার্লার লৈ বিয়া মানে ভালদরে লাগিছে একে সরত তোর ঘৈণীয়ারে দেখোন পার্লারৰ এড্ৰেছটো দিছিল কিবা গোল্ড ফেচিয়েল কৰিবলৈ অ মু কলিজা তাৰ পেকেজ কৰে আৰু কলিজা মই পাঠ নপঢ়োৱা হলে কলিজা শুকাই পেলালে হেতেন তোৰ কলিজাই অ পাহৰিছিলোঁ আপোনাৰ ককায়েক যে আহিছে গম পাইছনে নাই কাৰ ককায়েক আপোনাৰ দাদা মোৰ দাদা কিয় কিবা ভুল কৰিলো নেকি তই কাক উঠাই আনিলি কিয় কি হল এই যদা মূৰ্খ মোৰ কোনো দাদাই নাই আপোনাৰ কোনো দাদা নাই এক মিনিট মই আহি আছো দেউতাই কিবা গণ্ডগোল করা নাই তো সাবাস দা নাই নেকি রানজিকি কৃপা আছে মই ম্যানেজার হল নহয় ও বজার লাগল আজি এক মাহ হল আহিলে কবিছন লুরটু মানে নলাটো খান্দি হল কানি গল কন দুদিন হাজিয়া পুয়াই নাই বিয়া বুলি কিনি কইনার ঘরত পেতো যন্তন কান্দিবই না আহিলে পঠা দিবছন পিছফাললৈ দিসপুরালৈ তই আকৌ দিসপুরালৈ কাহে যাও এ হব দে মই কামত লাগো গৈ এই কান্দাত মে লাগিব নলাগে কামত পেলা বিয়া বুলি কিনে কইনারে দুখ লাগে নাই শ্বশুরা আকৌ তারে ট্রেজারি লাগিছে কথা কইছে মোৰ দাদা কৰ পৰা ওলাল কৈছো নহয় ইহঁতে একদম মানে মাথা চাথা খাই দিব দাদা আনি আছো মই অপৰাধীক আনি আছো হয় নিমল লয়া আরে মামা তই মোমায়ক ফাঁকি দি বিয়া পাতিবলে আহিছিলি এ নহয় ও তহঁতে বেয়া পাওঁ বুলিহে খবৰ দিয়া নাছিলো এও ভালহে পাইছো দে চুলিকেইডাল বাচি থাকোঁতে যে বিয়াখন পাতিলি তোৰ বিয়াখন বুলি আমাৰ কম আশা আছিল নে তাৰমানে আমাৰ দাদাৰ ককায়েক নহয় আপুনি নহয় ঐ বাহিৰ কৰি আক এ ৰহ ই মোৰ সৰু মামা হয় মাৰ সৰু ভায়েক বয়সত আমি দুটা প্ৰায় সমানে আপুনি চাও ভায়েক বুলি মিছাই মিছাই কেলো কৈছিলে অ কিয় কৈছিলে নহয় মানে দৰাৰ বয়সেই পঞ্চাশৰ ওপৰ দৰাৰ মোমায়েক বুলি ক'বলৈ বেছি বুঢ়া বুঢ়া নালাগিব জানো তাৰমানে তোৰ স্বভাৱটোৰ সলনি নহ'ল বয়সনো কিমান হৈছে ইহ বেটা তাৰ লাজটো চা এও মই বিয়া পতা আজি বিশ বছৰ হ'ল আজিলৈকে সিজনীৰ ভয়ত ওয়াইন শপখনলৈ চাই চাই মেংগো ফুর্তি এটা খাই ঘৰলৈ উভতো হেৰো পাঁচটা বজাতে আহি তিনডাল মালা চিলালোৱে এতিয়ালৈকে একোৱে খোৱা নাই এপেকে বিস্কুট আৰু একাপ চাহে খাইছো কিবা এক পেকেট বিস্কুট এনেই দৰা বাপেকী হৈ মই যাম বুলি ভাবিছিলো আৰু এতিয়া আপুনি আহিল যেতিয়া আপুনিয়ে দৰা বাপেকী হৈ সেই দায়িত্বটো বহন কৰিব লাগিব আৰু হে মই দৰাৰ লগত নেযাওঁ নেকি কিয় কোট খুন্দিয়াও ঠিক নাই নহয় মানে
হেৰা তুমি মোৰ পিছে পিছে কিয় ঘূৰি ফুৰিব লাগে হে হেৰি কোম্পানীটোৰ নাম কি বুলি কলা তুমিও যে আৰু নহয় সেইটো কথা সুধিবলৈ পিছে পিছে ঘূৰি আছা এম এম এছ মানে মেনেজ মাষ্টাৰ চলিউচন কি চলিউচন নহয় এই কিবা দোকান এখনৰ কথা কৈ আছো দোকান কি দোকান কি মানে চেনী চাহপাত পোৱা দোকান ন এইবিলাকক মানে কোনো কথাই সুধিব নোৱাৰি কৈছো নহয় আচ্ছা ৰচোন এই জোৰণত অহা মানুহখিনিৰ লিষ্টখন নিছে বোলে বোলে মানে আপোনাক কোনে ক'লে তাৰমানে ফোনা ফোনি চলি আছে চৰ লাগে তোক লিষ্টখন ক'ত থৈছ দে আকৌ লিষ্টখন মানে কোমল পুলিচে মোৰ হাততে দিছিল আছে মানে মোক দে আকৌ মই মান ধৰা বস্তুখিনি কিনিব লাগে নহয় তাকে দে মানে মই ৰহিমলা হাতত দিলো কি কি ঠাণ্ডিলা খা কি কা ঠাণ্ডিলা তোমাক মই দিয়া নাছিলো দেখিছেনে মাইকী মানুহ যে পটককৈ পাহৰি থাকে যোৱা যোৱা তুমি টেবুলৰ ওপৰত আছিলা হয় যোৱা বিচাৰি আছোন যোৱা ক'ত বা থলো লিষ্টখন খাব আজি নেপালে আচ্ছা কইনা নাম হাগৰিকা গোস্বামী দুৰ্গা গোস্বামী বাহ একেজনীকে পালেগৈ তোৰ আশীৰ্বাদত লগ্নৰ সময় 9:30 মোৰ পুৰা মুখস্থ আছে লগ্নৰ লগে লগে আমি দুজন মাল খাম যে মাৰ লাগিছিল দাদা এনেই কৈছে লগ্ন মানে কিনো বুঢ়ীমাৰ আৰু মোৰ মিলনৰ সময় বুজিছো চা জোৰোণ কেতিয়ালৈ আৰু 3 দিন আছে গহনা পাতি কাপোৰ কানি যোগাৰ হ'ল হ'ল চব ঠিকে থাকে যোগাৰ হ'ল বুঢ়া বয়সত বিয়াখন হৈছে তো দৰা পুৰা ৰেডি হৈ আছে আমাক যোৱা উপায় বেছি পায় ঠিক কলি তহঁতক মই ঐ মামা ভাত খাবিয়া পিছে এইকেইটা তোৰে কৰ্মচাৰী নে পিছে আজিকালি মদ পানী এৰিছ নে নাই অলপ অলপ বিয়াৰ পিছত ঘৈণীয়েৰে খাবলৈ দিব জানো সেইটোৱেতো চিন্তা লাগিছে গম পাবি ৰ বিয়াৰ পতা জ্বালাটো এৰু মই বিয়া পতা আজি 20 বছৰ হ'ল আজিলৈকে সিজনীৰ ভয়ত ৱাইন শ্বপখনলৈ চাই চাই মেংগ' ফূৰ্তি এটা খাই ঘৰলৈ উভতো সিজনীয়ে গোন্ধ পায় বুলি সেইটো পা কিনাৰ সাহসেই গোটাব নোৱাৰিলো ঠিকেই মদটো এৰিয়েই দিব লাগিব হেৰি নহয় মোৰ এই বেমাৰটো কথা কাকো নকবি দেই তোৰ এই বেমাৰডাল ভাল হোৱাই নাই নে কি ভাল হোৱা নাই ৰে হেৰি লিষ্টখন পালাক না পালো এইখন হও এইগুলোখন দেখোন আপোনাৰ আখৰ হা মোৰ আখৰ নে কোমল পুলিচৰ আখৰ কেনেকে গম পাব হলেও মানুহ তালিকাখন নিমিলিব দেখোন চব মিলিব হে তুমি মনে মনে থাকা এনেই মই 100 টকাত পৃথিৱী কিনা মানুহ নেকি 100 মান মানুহৰ লিষ্ট ভৰাই দিছো নহয় বুজিছা নাই পিছত চাবা গোটেইসোপা উপহাৰ আমাৰেই হ'ব গম পাইছা নাই চোৱা এইটো কি লিখিছো চোৱা খুৰা খুৰী বৰ্তা দৰাটোতো নিজেই বৰ্তা বয়সৰ হ'ব চেহ এইটো নহ'ব ৰ'বা মই বেলেগ লিখি আছো পেহী ভতিজা ভাগিন পেহী জেঠাই জেঠী দাদা ভাইটি নবৌ বোৱাৰী ভূত দেখিলি নেকি ভূতুনি চৰ লাগে তোক হা তহঁতৰ এই ফটো আমি বিলাকৰ কাৰণে মই মুখত বেচন লগাবলৈ ইচ্ছা নকৰোঁ লিষ্টখন দে এইখন কৃষ্ণ বচাবা আৰু প্ৰভু বাবা আছ নে আছো
ৰহ যতে ততে নদৰিবি অ ব হে কিবা এটা গুন্ধ পাইছো চলিয়া আছে হবলা আৰু দুদিনহে খাবলৈ পাম এ মোৰ আকৌ নেখাই নেখাই এইবোৰ নোখোৱাৰ অভ্যাসেই হল নহয় এ মই নেখাওঁ দে এ হব দে নালাগে দে বিশ বছৰ পাৰিছ যেতিয়া এতিয়া ভাত খাবলৈ বিশ মিনিটে আছে বিশ মিনিট পাৰিবি দে এ নুমল নেকি ছোৱালীজনীক চাহৰ কথা কৈছিলো এতিয়ালৈকে নানিলে শুনিলে নে নাই বা কেতিয়া কৈছিলি এই দেখা পাই থাকোঁতে মানে দিনতে এ তেতিয়ালৈ পাবি দে ওই মামাতা ক'ত গিল ৰে গোটাই বিশ্ব ব্ৰহ্মণ্ডতা বিশ্বাই ফুৰিছোঁ ছাতা লৈ লৈ হওক দে আনিলিছে দে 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 দেখা পাবি নে লগাই দিম মুখত এইডাল মানে কৈছো নহয় আপনার পদ্ধিনা জোরন না টেংলাই করে না থাকিবি ও কি কর কর সোনকালে বজারলে যাব লাগে ফেলে মই জোনত অহা মানুষখিনি কি দিম একো কিনাই হওয়া নাই নহয় মোর অবাদ ইয়ার পিছন আপনি উলিয়ে যাবা নাপই নহয় ম্যাডাম কি কইছ তই বজারবুর কোনে করিব ও পয়সা দক মই আর একাতে করিম নহয় হব ওস্তাদি মারিব না লাগে তহতে কি বজার করবি মোর জানা আছে ই দরা ঘরের মানুষ বেয়া পাওকে নানু দক ম্যাডাম চিন্তা লাগছে না যে কিয়া একে পাত সরতে নহয় গাল খহি যাব বুঝছ সোনকালে কর কি কর এইবর শুকাওতে শুকাওতে এটা আবেলি হব কইছো নহয় হব শুন ম্যাডাম ধরফরে নাটকিব কই নাই যে মেহেন্দি লগাতো এটা নিয়ম জানোই না নাজনো এ হব ও কর সোনকালে কি কর হিশোর তুই রাতি বই আহি উললি যে পহিল জুন মই তা ঘ হাবতি বই থাকিব লাগিছে একটা বড় একে কাম করি ফালি দিছে তাই হেরো পাঁচটা বজাতে আহি তিনডাল মালা চিলালোয়ে এতিয়ালৈকে একোৱে খোৱা নাই এপেকেট বিস্কুট আৰু একাপ চাহে খাইছো কিবা এক পেকেট বিস্কুট আচ্ছা ৰুতৰ বিয়াৰ কাৰণে তিনিদিন আছেই দেখোন তই এতিয়াই মালা গেলা চিলাই আছা কিয়তে তোৰ মোৰতো আম পাতৰ মালা চিলাইছো কেইদিন লগোৱা খোপা গোটেই খোপা লৈ লৈ যোৱা নাই জানো আজি মই চাওঁ মেহেন্দিও লগাই দিম তেতিয়া বিয়াৰ দিনা চাওঁ মোৰতো মানে জোনৰ লগত যোৱাত মোৰ বিশেষ আপত্তি নাই আপত্তি নাই বুলি এনেকে কলে যে কিবা অসুবিধা আছে এ নহয় বুঢ়া হলো যে ৰাতি বিয়লি ঘূৰা ফেৰা কৰাত অলপ অসুবিধা হয় আকৌ বোলে আপোনাৰ বয়সেই হোৱা নাই সেইটো এটা ভুল ধাৰণা বুলি তুমিও জানা দিয়াচোন অঁ সেইটো হয় আচলতে কি জানে আপুনি আহিল যেতিয়া মোৰ আধা দায়িত্ব আঁতৰি এনেই দৰা বাপেকী হৈ মই যাম বুলি ভাবিছিলোঁ আৰু এতিয়া আপুনি আহিল যেতিয়া আপুনিয়ে দৰাৰ বাপেকী হৈ সেই দায়িত্বটো বহন কৰিব লাগিব আৰু হে মই দৰাৰ লগত নেযাওঁ নেকি কিয় ক'ত খুন্দিয়াও ঠিক নাই নহয় মানে নহয় ভিৰ বেছি হ'ব যে বুঢ়া মানুহ নহয় জানো কিয় চিন্তা কৰিছে মই থাকিম নহয় লগত অ' পায় মোৰ হাতত ধৰি থাকিবা দেই আপুনি বাৰু ৰাতি নেদেখে নেকি হে দেখোঁ ভালকৈ মনিবহে নোৱাৰো হদি এডাল ঐ কাক পিন্ধিবি তই এডাল চল লাগে আ চকেকটো লাগে এখন লৈ যাবি ৰহ এ না দিম বুলি ক'লে হ'ব নেকি এখন লৈ যাবি ৰহ হে তোমাক কাৰ মূৰত মই উঠি কিনে মালাটো লগা আজি মোৰ হাতত মেহেন্দি থাকবা নালাগিছিল তো এনেকুৱা ঠাইতহে চল লগালো হৈ কল যে বাহিৰ হৈ গেল বিয়া কিবা মোৰ পাতিছো নেকি ঐ মালা হল ঐ মালা হল হা মালা হল হে ৰকম কৈ তো চেণ্ডেল খুল বুলি বাপ্পা ঐ কম কলা হনাইতো সুন্দৰপুৰ গেষ্ট হাউচ সহযোগ কৰিলে হিমালয়ান ইম ফেস ওয়াশ ডি এন ডি মচ্ছরোকা ই এন ডি রাইট ইন্ডিগো ব্রাইট সিলিং পেইন্ট